Hello everyone, welcome back to another session of our MCQ practice series. So আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু আপোনালোকৰ প্ৰস্তুতি ভালদৰে চলাই নি আছে। আৰু এতিয়া পৰীক্ষালৈ আৰু বেছি দিন নাই গাইজ, ৰাইট? হাৰ্ডলি 1 মান্থ এটা আছে। আৰু আপোনালোকে ৰিচেণ্টলি UPSC ঝাটকাটোৰ কথা গম পাইছে চাগে। চ' আপোনালোকে এতিয়া প্ৰিপেয়াৰ্ড হৈ থাকিব লাগিব both for conceptual and factual questions. চ' আজি পাৰ্টিকুলাৰ ছেশ্যনটোত মই কিছুমান ফেকচুৱেল কুৱেশ্যনছ খিনি বেছিকে লৈ আনিছো য'ত নেকি ইণ্ডেক্সেছ বিলাক আছে, অ'কে, ৰেংকিংছ বিলাক আছে, য'ৰ পৰা প্ৰশ্ন অহাৰ চান্সেছ বহুত বেছি অধিক। আৰু তাৰ পৰা আমাৰ প্ৰশ্ন আহেই, ৰাইট? এভৰি ইয়াৰ যদি আমি চাওঁ ইণ্ডেক্স বিলাকৰ পৰা এটা নহ'লেও এটা প্ৰশ্ন আহে। আমাৰ ইণ্ডিয়াৰ ৰেংক ক'ত আছে, ৰেংক কিমান আছে, তাৰ পৰা প্ৰশ্ন আহিব পাৰে। বাট এটা পাৰ্টিকুলাৰ বডি এটাৰ হেডকোৱাৰ্টাৰ ক'ত আছে, ৰাইট? তেনেকুৱা প্ৰশ্ন এবাৰ অহাৰ চান্সেছ আছে। গতিকে ইয়াতে আজিৰ ক্লাছটোত আমি এগেইন কিছুমান কুৱেশ্যনছ কিছুমান লৈ আহিছো। সেই কুৱেশ্যনছ খিনি লৈ পেলাই আমি ডিছকাছ কৰিম দেট আমাৰ প্ৰস্তুতিখিনি আমি আগবঢ়াবলৈ পাৰো নেকি। চ' উইদাউট এনি ফাৰ্ডাৰ ডিলে গাইজ, লেটছ ষ্টাৰ্ট টুডে ছেশ্যন। আৰু আমাৰ এই ছেশ্যনটোতো তেনেকুৱাই হ'ব য'ত নেকি আমি এটা টাইমাৰ ইউজ কৰিম আৰু টাইমাৰটোত আমি এটা সময় এটা আপোনালোকক দিয়া যাব। এই সময়টোৰ ভিতৰত আপোনালোকে এনচাৰটো দিবলৈ চেষ্টা কৰিব। চ' ফাৰ্ষ্ট কুৱেশ্যন অন ইয়ৰ স্ক্ৰীন গাইজ, ট্ৰাই এণ্ড চলভ দিছ কুৱেশ্যন। কাম অন। আৰু যিসকলে চাই আছা কমেণ্ট কৰি থাকিব, এনচাৰ্ছ বিলাক দিবলৈ ট্ৰাই কৰিব। মনত ৰাখিব সকলোৱে দেট ইয়াতে যিমান ভুল কৰিব সিমান বেছি শুদ্ধ কৰাৰ চান্সেছ থাকি যাব ইন দ্য একচুৱেল এক্সাম। চ' ফাৰ্ষ্ট কুৱেশ্যন অন ইয়ৰ স্ক্ৰীন গাইজ, কাম অন, লেটছ ষ্টাৰ্ট। এই কুৱেশ্যনটো আছে ৰিগাৰ্ডিং দ্য গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স। চ' গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স ভেৰি ইম্পৰ্টেণ্ট টপিক হয়। আৰু ইয়াৰ পৰাও প্ৰশ্ন আহিবই কিন্তু দেই, মই ভাবো আহিবই। কাম অন, অলৰেডি 40 ছেকেণ্ডছ গুচি গ'ল। মই গম পাইছো ফেকচুৱেল হয় যিহেতু বহুতে অলপমান টান পাব পাৰে, বাট আপোনালোকে ভুল হলেও টোক্কা হলেও মাৰক আপোনালোকে, তেতিয়াহে আপোনালোকে পিছলে আপোনালোকে ভুল নকৰিব। অ'কে অ'কে চ' কিছুমানে এই বুলি কৈছে। অনলাইন অনলাইন কিয়নো কিনে চাই আছা দিয়া, কাম অন। চ' লেটছ ডিকোড দিছ পাৰ্টিকুলাৰ কুৱেশ্যন গাইছ। অ'কে চ' ফাৰ্ষ্টত যদি আমি চাওঁ ইয়াৰ আমি অবভিয়াছলি অলপমান বেকগ্ৰাউণ্ড নলেজ আপোনালোকৰ লগত থাকিব লাগিব। চ' দিছ পাৰ্টিকুলাৰ index is related to what? This is related to global innovation index. Okay, innovation. So এই টার্ম বিলাক আপোনালোকে ডিকোড কৰিবলৈ শিকিব। That is very very important. Okay, so global innovation index. So ইয়াতে innovation কোনটো কান্ট্ৰীৰ কিমানখিনি ইনোভেশনছ হৈ থাকে, okay, সেইবিলাকৰ ক্ষেত্ৰত তেওঁলোকে কিমানখিনি প্ৰগ্ৰেছ কৰিছে তাৰ এটা পাৰ্টিকুলাৰ ইনডেক্স এটা ৰিপৰ্ট এটা, ঠিক আছে। ফাৰ্ষ্ট ষ্টেটমেন্টত কোৱা গৈছে ইট ইজ পাব্লিছড এনুৱেলি বাই দ্য ৱৰ্ল্ড ইন্টেলেকচুৱেল প্ৰপাৰ্টি অৰ্গেনাইজেশ্যন WIPO ইন পাৰ্টনাৰশ্বিপ উইথ দ্য ৱৰ্ল্ড ইকনমিক ফৰাম। ওকে চ' ইয়াতে যদি আমি চাওঁ এই ষ্টেটমেন্টটো হাফ কাৰেক্ট হয়, বিকজ য়েছ WIPO বিফৰে এই পাৰ্টিকুলাৰ হেৰি কৰে, অ'কে, পাব্লিছ কৰে এই ৰিপৰ্টটো, কিন্তু নট উইথ দ্য হেল্প অফ ৱৰ্ল্ড ইকনমিক ফৰাম। ৱৰ্ল্ড ইকনমিক ফৰামৰ হেল্প নালাগে। অ'কে চ' এগেইন সেই ষ্টেটমেন্টটো মই আল্টিমেটলি চাব গ'লে হাফ কাৰেক্ট হয়, গতিকে আমি ৰং বুলি আমি ধৰিবলৈ পাৰো। চ' দিছ ষ্টেটমেন্টটো যদি আমি চাওঁ তেতিয়াহ'লে 1 ইজ ৰং। অ'কে ছেকেণ্ডটো যদি চাওঁ ৱৰ্ল্ড ইকনমিক ফৰামৰ সিহঁতেও বহুতখিনি পাব্লিছ কৰে, ৰিপৰ্ট তেনেকে পাব্লিছ কৰে যথেষ্টখিনি। যেনেকা আমাৰ জেণ্ডাৰ আমাৰ গেপ ৰিপৰ্ট আছে, তেনেকুৱা ৰিপৰ্ট বিলাক পাব্লিছ কৰে ৱৰ্ল্ড ইকনমিক ফৰাম, বাট নট দিছ গ্ল'বেল ইনডেক্স, গ্ল'বেল ইন'ভেশ্যন ইনডেক্স। ইয়াতে এইটো অকল ৱৰ্ল্ড ইণ্টেলেকচুৱেল প্ৰপাৰ্টিয়ে কৰে। ইণ্টেলেকচুৱেল প্ৰপাৰ্টি আমি পঢ়িছো চাগে, ৰাইট? ইণ্টেলেকচুৱেল প্ৰপাৰ্টি, পেটেন্টছ এণ্ড অল, কপিৰাইটছ এণ্ড অল, ৰাইট? সেইবিলাকৰ ওপৰত ইনডেক্স এটা কৰা যায়। ছেকেণ্ড ষ্টেটমেন্ট, the index evaluates economies based on two broad pillars: innovation inputs and innovation outputs. এই ষ্টেটমেন্টটো যদি আমি চাওঁ ৰাইট হয়। এটা জাষ্ট আপোনালোকে এনেই নিজৰ অলপমান বুদ্ধি অলপমান লগাই পেলাই আপোনালোকে গম পাওক দেট এটা আমি গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সত আমি কেনেকে ধৰণৰ পেৰামিটাৰ ৰাখিব পাৰো। আইদাৰ যে এনেকুৱা এটা কাণ্ট্ৰি আছে, এই কাণ্ট্ৰিটোত বহুত তেওঁলোকে এনেকুৱা ইনষ্টিটিউটছ বিলাক ৰাখিছে, হা, ইনষ্টিটিউটছ বিলাক ৰাখিছে, স্কুলছ বিলাক ৰাখিছে, ট্ৰেইনিং জাগা এৰিয়াজ বিলাক ৰাখিছে, যাৰ থ্ৰুৱেদি মানুহবিলাকে অলপমান ইন'ভেটিভ আইডিয়াজ বিলাক আহিব পাৰে। অ'কে চ' সেইটো এটা কেটেগৰী হ'ল। আৰু ছেকেণ্ড কেটেগৰী এনেকুৱা হ'ব পাৰে যে সেই কোনখিনি কাণ্ট্ৰিজৰ পৰা একচুৱেলি ইন'ভেটিভ আইডিয়াজ বিলাক আহি আছে। অ'কে চ' একফালৰ পৰা চাব গ'লে এটা হৈ গ'ল ইন'ভেশ্যন ইনপুট, মানে কাণ্ট্ৰিজ বিলাকে কেনেকুৱা ধৰণৰ ৰিচাৰ্চ চেণ্টাৰ ছেটআপ কৰিছে বা ট্ৰেইনিং চেণ্টাৰ ছেটআপ কৰিছে, অ'কে, ইনষ্টিটিউটছ বিলাক ছেটআপ কৰিছে, কিমানখিনি পইচা খৰচ কৰিছে যাতে নেকি আমাৰ ইন'ভেশ্যন হওক বুলি। অ'কে চ' সেইটো হৈ গ'ল এটা পেৰামিটাৰ। ছেকেণ্ড পেৰামিটাৰটো হৈ গ'ল আউটপুটছ, সেইবিলাকতো তেওঁলোকে ইনভেষ্টমেণ্ট ইত্যাদি কৰিলে, এতিয়া আউটপুট কিমানখিনি আহিছে, ক্ৰিয়েটিভ আইডিয়াজ আহিছে নে নাই আহা, চ' কোনটো কাণ্ট্ৰিৰ বহুত বেছি ক্ৰিয়েটিভ আইডিয়াজ আহিছে। অ'কে চ' য়েছ দিছ ষ্টেটমেণ্ট ইজ অলছ' ৰাইট। দ্য ইনডেক্স ইভালুৱেটছ ইকনমিজ বেছড অন টু ব্ৰড পিলাৰ্ছ,
কোন কেইটা কাণ্ট্ৰিয়ে কিমানখিনি ইনপুট কৰিছে আৰু কোন কেইটা কাণ্ট্ৰিৰ পৰা কিমানখিনি আউটপুটছ ওলাইছে, টেলেণ্ট ওলাইছে। Okay? Third, in the latest rankings, India has broken into the top 40 global innovators for the first time. So, this statement যদি আমি চাওঁ, this is also very, very true. Okay? কাৰণ এতিয়া যদি আমি চাওঁ, আমাৰ ইণ্ডিয়াৰ পজিশ্যন আছে 38 পজিশ্যন। As per the recent report, okay, India's position is at 38. So yes, of course, we can say that top 40 tahi gol India. Okay. So second and third statement is right. So yate hobo lage B, 2 and 3 is right. Ebar ami sai lo. Yes, 2 and 3 is right. Statement 1 is incorrect because WEF, okay, WEF logot partnership nokore. Okay, instead it works with corporate partners and academic networks like Portland Institute. Portland Institute teneko eta innovative ideas bilak tar pora ulai bahut khini ha, particularly to I think Washington DC ase ha, USA. So teneko institute bilakor logot tehoke collab kore but not with WEF. Okay, so yate jikini input kotha koisilo, inputs like for example institutions hoy gol, human capital হৈ গল, okay, then investments বিলাক হৈ গল, infrastructure হৈ গল, তেনেকুৱা সেইবিলাক হৈ গল input আৰু output কি থাকিব, knowledge কিমানখিনি gain কৰি ওলালে, creative outputs, creative নতুন নতুন ideas বিলাক কিমানখিনি বনিলে নতুনকে, okay, so সেইবিলাক হৈ গল output. So these are the two main pillars আৰু চাব গলে ইয়াৰ 38 position আমাৰ ভাৰতে এবাৰ লাভ কৰিছে, ঠিক আছে। Okay, so ইয়াৰ against আৰু কিছুমান background knowledge আপোনালোকৰ কাৰণে আছে, ইয়াৰ পৰা প্ৰশ্ন অহা chances বহুত বেছি based on the recent UPSC paper, right? So WIPA যদি আমি চাওঁ, it is located in Geneva, Switzerland. Okay, it was established by the WIPO convention in 1967. Okay, mission যদি আমি চাওঁ তেতিয়াহলে ultimately এটা proper intellectual property system এটা থাকিবলৈ লাগে world wide, সেইটো হৈছে তেওঁলোকৰ motive আৰু membership হিচাপে চাব গলে currently 195 টা members আছে, বহুত কিতাপত আপোনালোকে পাব 194 but আপোনালোকে 195 হে কৰিব। Okay, why 195? because চাব গলে recently আমাৰ কোন আছিলে মাইক্ৰোনেছিয়া, okay, মাইক্ৰোনেছিয়াৰ nations বিলাকো join কৰিছে, so 195 টা member states হৈ যায়গে। Okay, so this is regarding WIPO. World Economic Forum. World Economic Forum is also very, very important for us. So, যিহেতু World Economic Forum কথা উল্লেখ কৰা গৈছিলে, ইয়াৰ কথা অলপমান background knowledge চাই লওঁ। It was established in the year 1971. ইয়াৰ কি main motive টো কি হৈছে? Economic Forum হয়, right? So, ইয়াতে আমি কি কৰিম that each and every country বিলাকৰ যিবিলাক business head বিলাক আছে, business partners বিলাক আছে, okay, তেওঁলোকক লৈ পেলাই আমি all together এটা আমি একেলগে আনিম, okay, এটা ষ্টেজত আনিম আৰু এটা ষ্টেজত আনি পেলাই আমি তাৰপিছত কি কৰিম, আমি ডিসকাস কৰিম about global events, okay, যেনেকৈ climate change হৈ গল for example, okay, so তেনেকুৱা global impact, কাৰণ economy চাব গলে any kind of যদি global event এটা হয়, economy তো definitely কিবা নহলে কিবা এটা impact কৰিবই, right? so সেই হিচাপে চাব গলে এনেকুৱা এটা ষ্টেজ হয় যত নেকি ইহঁতে ডিসকাস কৰে about climate change, global security, etc. ঠিক আছে, মিশন কি আছে, to improve the state of the world through public private cooperation, ঠিক আছে। Okay, so ইমান এটা বেছিকে আমি চাই নাথাকো WF. Let's move on to the next question on your screen, guys. Come on, answer this question. Timer to on কৰি দিছো মই। Rahul Nath D, Ankita D, Assam for a first time participate, very nice. Rahul Nath, Ankita, তোমালোকে এই question এইটো চাগে last question ৰ answer দিছিলা নহয় জানো? এটা কাম কৰিবাচোন প্লিজ, তোমালোকে answer খিনিৰ number টো দি দিবা। Question number 2 option D তেনেকা লিখিলে বেছি ভাল হয়। Okay, try and decode this question, guys. Related to global gender gap. Excuse me. Global gender gap. Okay, 1 minute পাৰ হৈ গল, but still মই অলপমান extra time দিছো আপোনালোকক। Okay, যিহেতু ইয়াতে statements যথেষ্ট দীঘল statements আছে। Come on, try and decode this. B, আচ্ছা, answers বিলাক আহিছে, কিছুমানে কৈছে B বুলি কৈছে। Okay, আপোনালোকে attempt কৰক, সকলোৱে attempt কৰক। Come on, ভালদৰে পঢ়কচোন statements খিনি, যোনকেইটা ভুল বুলি ভাবে হেৰি কৰি দিবা। মধুস্মিতা, very nice. Madhusmita have already answered. চলো, তো 1.5 মিনিট হৈ গল গাইজ, তাতছে বেছি আৰু সময় নিদো। Okay,
So, with reference to the global gender gap index, which one of the following statement is mathematically and structurally accurate regarding its composition? So, global gender gap, যদি আমি চাও, এটো কোনে বনাই? আমাৰ World Economic Forum. Okay, published by WEF. Okay. So, a particular forum to jodi ami sao tete gender gap eta sai. So, each and every country, okay, each and every country sabo gole tate tat female hokole male hokolor against jodi ami sao comparison jodi ami sao teolokor progress kiman khini hoise hekhini ami sao. Okay, so this is about the global gender gap. So, first statement of dia it measures absolute levels of empowerment, women's empowerment rather than gap between women and men. So, yate jodi ami sao naho etu ভুল হৈ যাব statement why because আমি ইয়াতে particularly women আৰু menৰ মাজতে okay compare কৰি আছো okay আৰু particularly চাৰিটা আমাৰ sector থাকে তেনেকুৱা based on educationৰ ক্ষেত্ৰত okay political হেৰি ক্ষেত্ৰত healthৰ ক্ষেত্ৰত okay so তেনেকুৱা আমাৰ কিছুমান pillars বিলাক আছে সেই pillars বিলাকৰ হিচাপে আমি চাও that women সকলে কিমান progress কৰিছে আৰু men সকলে কিমান progress কৰিছে এই statementটো চাব গলে wrong হৈ যাব b যদি আমি চাও the highest possible score is 1 equality and the lowest possible score is 0 okay so এইটো statement যদি চাও statementটো আমাৰ true হয় because global gender gapত কি দিয়া হয় যেটা নেকি স্কোৰ কৰা হয় okay scores বিলাক দিয়া হয় তেতিয়া 0 ৰ পৰা 1 ৰ লৈকে স্কোৰিং দিয়া হয় okay so কিছুমানে suppose 0.123 পালে তেতিয়া তাৰ মানে হৈছে তেওঁলোকে ইমান এটা ভাল স্কোৰ কৰা নাই কিছুমানে suppose 0.999 পাইছে suppose তেওঁলোকে ভাল স্কোৰ কৰিছে okay so towards 1 যদি আমি চাও towards equality গৈ আছে so women men equality গৈ আছে so এই statementটো আমাৰ চাব গলে particularly true হয় C statement to sound. It ranks countries across 5 distinct dimensions, including a dedicated pillar for digital financial inclusion. It is this is wrong. Okay, কারণ not 5. Okay, পাঁচটা নহয়, but আমি চাৰিটা হে তেনেকুৱা আমি pillar আছে। একেটা pillar। এটা হৈ গল economic participation and opportunity. মহিলাসকলে কিমান কৰিছে মেল সকলে কিমান কৰিছে সো এটা হৈ গল ইকনমিক ওয়াইজ চালো সেকেন্ডটো আমি এডুকেশন ওয়াইজ চালো থার্ডটো আমি হেলথ ওয়াইজ চালো আৰু ফোৰ্থটো চালো আমি পলিটিক্যাল ওয়াইজ ওকে আৰু ইন্ডিয়াত যদি আমি ক্ষেত্ৰত চাও তেতিয়াহলে ইন্ডিয়াৰ ক্ষেত্ৰত ফিমেল সকলে পঢ়া শুনাত বহুতে ভাল ইচ এন্ড এভৰি টাইম যদি আমি চাও বা বেসিক্যালি যদি আমি চাও আজিকালি এনেকা হৈছে যে টপাৰ ৰ্যাঙ্ক 1 টো ফিমেলে পাই যায় নহয় জানো সো সেই হিচাপে আমি কি ক'ব পাৰো এডুকেশন ক্ষেত্ৰত আমাৰ ঠিকে আছে হেলথৰ ক্ষেত্ৰতো ঠিকে আছে ইকনমিকৰ ক্ষেত্ৰতো অলমোস্ট ঠিকে আছে বাট পলিটিক্যাল ক্ষেত্ৰত যদি আমি চাও তেতিয়াহলে আমাৰ ইমান এটা ঠিক নাই ওকে সো পলিটিক্যাল ৰিপ্ৰেজেন্টেশন হিচাপে চাও যদি উইমেনৰ ৰিপ্ৰেজেন্টেশন কম আছে পলিটিক্যাল ওয়াইজ ওকে সো ইয়াতে যদি আমি চাও এটো আমাৰ ৰিসেন্ট আমাৰ 2025 ৰ যেটো লেটেস্ট যেটো আমাৰ ৰিপোৰ্ট আছিলে সেই ৰিপোৰ্টটো জেন্ডাৰ গ্লোবাল জেন্ডাৰ গ্যাপ ৰিপোৰ্টৰ মতে চাব গলে ইন্ডিয়াই ৰ্যাঙ্ক কিমান পাইছে 131st ইন্ডিয়াৰ ৰ্যাঙ্কিং 131 আৰু ইয়াতে চাব গলে এই এডুকেশন সেক্টৰৰ ফালে যদি আমি চাও তেতিয়াহলে এডুকেশন সেক্টৰত আমাৰ যথেষ্ট ভাল স্কোৰ পাইছো ওকে 0.971 okay but in terms of political empowerment যদি আমি চাও 0.245 very very bad okay so সেই হিচাপে চাব গলে আমাৰ ইন্ডিয়াৰ কিছুমান ক্ষেত্ৰত ভাল আছে কিছুমান ক্ষেত্ৰত ইমান এটা ভাল হোৱা নাই but overall score টো important এইটো প্ৰশ্নত আহিব পাৰে overall score আমাৰ ভাৰতৰ হৈ গল 0.644 আৰু rank হৈ গল 131 so yes, ইয়াতে চাব গলে B will be the right answer. India has T statement to চাই লওঁ এবাৰ India has consistently maintained a position under the top 100 countries since the index inception. But এইটো directly ভুল হৈ যাব কাৰণ ইন্ডিয়া এইবাৰে ranking কিমান আছে 131, right? So this is regarding the global gap index. So global and gap index কোনে আৰম্ভ কৰিছে WEF কেতিয়াৰ পৰা কৰিছে 2006 পৰা ওকে আৰু এই চাৰিটা যিখিনি আমাৰ পিলাৰ্স আছে বা কি ডাইমেনশনস আছে সেইখিনি মনত ৰাখিব আৰু ইয়াতে মনত ৰাখিব 0 ৰ পৰা 1 ৰ লৈকে তেওঁলোকক স্কোৰ দিয়া যায় মাৰ্কস দিয়া যায় Question number 3 on your screen guys come on decode this answer match the following ne or not which of the pairs are correct so last question to চাব গলে অকল মধুস্মিতাহে অকল আনসাৰ কৰিলে বাকি বিলাকে অলপমান টান পাইছে চাগে হা একো নাই এই পাৰ্টিকুলাৰ কোৱেশ্চনটো ট্ৰাই কৰক ডিকোড কৰিবৰ কাৰণে এনে কিছুমান ৰিপৰ্টস দিয়া আছে বা ইন্ডেক্সেস দিয়া আছে তাৰ এগেইনষ্টত কোনে পাবলিশ কৰে হেতু দিয়া আছে come on guys 40 seconds goal already একেবাৰে ফ্যাকচুয়াল কোৱেশ্চন হয় এটো একেবাৰে ফ্যাকচুয়াল কোৱেশ্চন সো এটো কাৰণে বেছি সময় দিয়া নাযাব
answers আহা নাই এতিয়ালৈকে but anyways let's stop okay কোনে কৈছে answer C হ'ব লাগে নেকি answer আচ্ছা কিছুমানে C বুলি answer কিন্তু কৈছে now let's decode this okay so about these reports guys okay energy transition index to যদি আমি চাও ইয়াতে চাও বহুত মানুহ এইবিলাকতে ভুল কৰিব ফার্স্ট থিং হৈছে এনার্জি ইয়াতো আছে এনার্জি মানুহে ভাবিব যে yes this could be the right match right কিন্তু ইয়াতে গেম বিলাক খেলি দিয়ে so ইয়াতে চাব গলে energy transition index this is also published by WEF গ্লোবেল জেন্ডাৰ গ্যাপ ৰিপৰ্ট পাইছিলো হেতু WEF আছিলে এটো আমাৰ হৈ যাব WEF ঠিক আছে ইন্টাৰনেশ্যনেল এনাৰ্জি এজেন্সি IEA সো নাম সেম থাকিব পাৰে বাট দিস স্টেটমেন্টটো আমাৰ হৈ যাব এই পেনটো হৈ যাব আমাৰ ৰং ওয়ার্ল্ড ইকোনমিক আউটলুক IMF দিস ইজ very true লজিষ্টিক পারফরম্যান্স ইন্ডেক্স ওয়ার্ল্ড ব্যাংক ওকে সো ইয়াতে চাও লজিষ্টিক পারফরম্যান্স ইন্ডেক্স কোনে বনায় ওয়ার্ল্ড ব্যাংকে বনায় ঠিক আছে ওয়ার্ল্ড ব্যাংকৰ কথা মনত ৰাখিবা এটা গাইস that world bank is made up of two units দুটা বডি আছে ওকে এটা হৈ গল আমাৰ IDA প্লাস IBRD এটা হৈ গল ৰিকনস্ট্ৰাকচন ডেভেলপমেন্টৰ কাৰণে আৰু এটা ওভাৰঅল ডেভেলপমেন্ট এজেন্সি এটা হয় World Bank. So there is a difference between World Bank and World Bank Group. Okay, মই recently shorts এটাও বনাইছিলো ইয়াৰ ওপৰত I hope আপোনালোকে চাইছে World Bank Group বুলি যেতিয়া নেকি আমি কওঁ okay তো ইয়াতে আৰু কিছুমান বডি চাই যাব আৰু এক্সট্ৰা প্লাস তিনটা বডি চাই যাব okay তিনটা বডি চাই যাব IFC আহি যাব তাৰপিছত আমাৰ মিকা আহি যাব okay আৰু ICSID আহি যাব World Bank Group আৰু World Bank anyways about this report যদি আমি চাওঁ logistic performance index is actually published by World Bank World Happiness Report কোনে পাবলিশ কৰিছে Sustainable Development Solutions Network okay and if you guys are watching this তেতিয়া হলে মোক comment sectionত আপোনালোকে জনাওক that আমাৰ ইণ্ডিয়াৰ পজিশন বা ইণ্ডিয়াৰ rankings কিমান হয় in all of these reports okay একেটা ৰিপৰ্টছৰ আমাৰ ইণ্ডিয়াৰ কিমান ৰেংক পাইছে লেটেষ্ট ৰিপৰ্ট যেটো আছে তাতে কিমান ৰেংক পাইছে হেখিনি আপোনালোকে কমেন্ট সেকশনত জনাবলৈ পাৰে so ইয়াতে চাব গলে one statement is wrong so only three pairs okay C only three pairs should be the right answer so ইয়াতে IEA এর কথা অলপমান কোৱা গৈছে okay so international energy agency so it was কিয় আমি ফৰ্ম কৰিছিলো যেতিয়া 1973 ক্ৰাইসিস হৈছিলে আমি তেতিয়া ফৰ্ম কৰিছিলো okay আমাৰ ভাৰত ইয়াৰ পাৰ্টনাৰ হয় না আমাৰ ইয়াৰ ভাৰত ডাইৰেক্ট পাৰ্টনাৰ নহয় আমাৰ ইন্ডিয়া যদি আমি চাওঁ তেতিয়াহলে ইন্ডিয়া ইজ এছ'চিয়েট পাৰ্টনাৰ গাইস এছ'চিয়েট পাৰ্টনাৰ হে হয় ঠিক আছে টোটাল IEA যদি আমি চাওঁ টোটাল 32 টা মেম্বাৰ কান্ট্ৰিজ আছে আৰু 13 টা এছ'চিয়েচন কান্ট্ৰিজ আছে ওকে বহুত কিতাপত এগেইন পাব গাইস 31 টা হ'ব 31 টা পাব বাট 2026 তে I think কোনোবা এটা নেশনক কোনোবা এটা নেশনক সাউথ আমেৰিকাৰ নেশন আছিলে নেকি কোনোবা এটা নেশনক এগেইন ইনভিটেশন দিয়া গৈছে আৰু তেওঁলোকে একচেপ্ট কৰিছে সো এতিয়া ৰিসেন্টলি 32 আমাৰ হৈ গৈছেগে IEA যদি আমি চাওঁ আলটিমেটলি তেওঁলোকে কিহৰ কাৰণে চাইছে যাতে নেকি এনেকুৱা সেম কাইন্ড অফ ক্ৰাইসিস এনাৰ্জি ক্ৰাইসিস হৈ নাযায় হেতুৰ কাৰণে হে 1973 ৰেসপন্স অইল ক্ৰাইসিসৰ ৰেসপন্সত আমি IEA ফৰ্ম কৰিছিলো ওকে সো the agency is also a member of the World Bank Group and the UNEP it publishes the World Energy Outlook so ইয়াতে অলপমান মিস্টেক কৰিব পাৰে IEA কি কৰে World Energy Outlook okay but then again WEF কি কৰে Energy Transition Index ঠিক আছে so same words আছে কিন্তু তাতে মানে ট্র্যাপ বনাব পাৰে APSC ট্র্যাপ এনেকা বনাই দিব পাৰে so yes only three pairs is the right answer number pair 1 is the wrong answer next question on your screen guys come on answer good Dilip Bora very nice Dilip Bora correct answer Madhusmita correct answer ৰাহুলৰ এবাৰ ভুল হৈ গল অলপ ন একো নাই ট্ৰাই কৰক ওকে নেক্সট কোৱেশ্চনটো এইটো কোৱেশ্চন ট্ৰাই কৰক গাইস কাম অন World Press Freedom Index ইয়াৰ পৰা প্ৰশ্ন আহিব নাহে নাজানো আৰু দেই কিন্তু নিউজতটো গাইস বহুত বেছি আছিলে আৰু কিয় আছিলে আপোনালোক সকলোৱে জানেই চাগে কাম অন 15 more seconds guys চলো এইটো অলপমান দীঘল আছে মই 1.5 মিনিট সময় দিম ভালকে পঢ়ক আৰামছে পঢ়ক আৰু আনসাৰ কৰক
Come on, answer guys. World Press Freedom Index. বহুত বেছি নিউজত আছিলে নহয় জানো আমাৰ মোদীৰ কাৰণে কোনে কি এনসাৰ দি আছে কি হ'ব লাগে বি ওকে কিছুমানে আনসাৰ কৈছে বি বুলি ওকে আপোনালোকে নিজে ভাবক আৰু আনসাৰ কৰক ওকে ঠিক আছে so let's discuss this okay so yate this is regarding the World Press Freedom Index okay so yate jodi ami sao it is compiled and published annually by Amnesty International yate amar etu bhul hoy jabo okay it's not published by Amnesty International etu kune publish kore etu eta সংগঠন আছে Reporters Without Borders বুলি কয় হা Reporters Without Borders কিন্তু হেতুক আমি RSF বুলি কওঁ Reporters Sans Frontiers বুলি কয় okay Reporters Sans Frontiers এই particular body to কি কৰে World Press Freedom Index to তেওঁলোকে publish কৰে this statement is wrong second the index uses 5 contextual indicators to evaluate nations political context legal framework economic context socio-cultural and safety etu jodi ami sao this is also right political context ot chabo that তেওঁলোকে কিমান বেছি freedom পাইছে okay legal framework হিসাবে economic হিসাবে social culture হিসাবে আৰু safety মানে physical safety হিসাবে okay so this statement is again right India's rank has witnessed a continuous uninterrupted decline across the last 3 consecutive publication cycles etu jodi ami sao this statement is also very very true hetu karone bahut beshi newsot asile hoy na sobe hetute target korise je amar Indian press amar bahut মানে বিকাও হৈ গৈছে ৰাইট সো তেনেকুৱা কৈয়ে থাকে আৰু হেতু চাব গলে আমি ৰেংকছটো আমি হেতু চাই থাকো ওকে ৰেংকছটো আমি চাই থাকো that consecutively কি কৈছে uninterrupted decline হোৱা বুলি কৈছে so this statement is also right 2 and 3 is also right আৰু ইন্ডিয়াৰ যদি আমি চাও ইন্ডিয়াৰ ৰেংক হসাকে বহুতে কমি গৈছে এতিয়া এবাৰ সাকে 157th right yes 157th rank আছে out of how many countries guys out of 180 countries ইমান তললৈকে আমাৰ ইন্ডিয়াৰ ranking আছে okay so question answer yes b 2 and 3 is the right answer statement number 1 is incorrect why because Reporters Without Borders Reporters Sans Frontiers okay frontiers বুলি কলে ভুল হ'ব pronunciation মোৰ ভুল হ'ব পাৰে Sans Frontiers তেওঁলোকে পাবলিশ কৰে okay so political legal economic social culture and physical safety ওপৰত তেওঁলোকে ফোকাস কৰে statement 3 is also correct India যদি আমি চাও ডাউনৱার্ড ট্রেন্ডত গৈ আছে ওকে 150 এবাৰ যায় 151 এবাৰ যায় 157 এবাৰ গৈছে ওকে এইবাৰ আমাৰ 157 গৈছে ওকে as per the recent index okay okay so next question on your screen guys come on let's decode this question to কি আছে related to CPI এইবাৰ আহি গল corruption very nice Rahul 157th rank very good Modismita 4A বুলি কৈছিলে but not sure একো নাই ইয়াতে টুক্কা মাৰা এটা টুক্কা মাৰিলেহে actual পিছলে গৈ পেলাই correct answer দিব পাৰিবা ৰাহুলে কৈছিলে 4D very good okay B হ'ব লাগে actually 4B come on answer this corruption perceptions index again but 30 seconds extra দি আছো আপোনালোকক corruptions perceptions index ভালদৰে পঢ়কচোন এবাৰ okay let's decode this guys come on timer up okay so let's decode this so answer কি হ'ব পাৰে A answers কোনে কোনে answer দিছে A okay চাই লম আমি
So first thought, corruption perceptions index. Okay, so ultimately focusing on corruption. Code keneka kiman kisi bisi corruption hoy thake. Utilizes data from various independent institutions to specialize in public sector corruption. Okay, public sector corruption kotha eta koa goise. Which of the following statement is true regarding India's standing and the index framework? Etia মই যিসকলে ভালদৰে নপঢ়ে আপোনালোকক মই এটা কথা কৈছো হা এই স্টেটমেন্ট যেটো আছে এই স্টেটমেন্টটো ধুনিয়াকে এটা কথা কোৱাই গৈছে অলৰেডি to specialize in public sector corruption. So here we are focusing only on public sector corruption. হয় না বেলেগৰ কৰা নাই so কিন্তু অপচন নম্বৰ বি টোত কি কোৱা হৈছে the index ranks countries based on perceptions of both public sector and private corporate taxes. Private sector আমি exclude কৰি থৈছো okay we are only focusing on public ones so this statement is directly wrong. Right? থাকিলে আৰু তিনটা অপশন right তো তিনটা অপশন চাও আহক number 1 যদি আমি চাও India a drop in India's rank from 85 to 91st implies that the absolute level of corruption has mathematically decreased এইটো statement যদি আমি চাও সেই বস্তুটো almost right হয় almost why right হয় because 91st পজিশনত আমাৰ ইন্ডিয়া rank পাইছে এবাৰ okay this is true but the statement টো again ভালদৰে পঢ়ক a drop in India's rank from 85 to 91st okay so drop hoise 85 পৰা 91st implies that the absolute level of corruption has mathematically decreased. এটা mathematically decrease হ'ব নে mathematically increase হ'ব? Increase হ'ব লাগিব না corruption বেছি হৈছে তাৰ মানে হয় নাই? আমাৰ 85 পৰা 91st লৈকে পাই গলো বেছি বেয়া rank হৈ গল গতিকে corruption increase হৈছে decrease হোৱা নাই গতিকে এই statement যদি আমি চাওঁ again wrong হ'ব লাগে হয় নাই সেইকাৰণে ভালকে পঢ়াটো বহুত বেছি important. Then again, C2 যদি আমি চাও, India's score has hovered closely around the late 30s out of 100, indicating cultural stagnation in anti-corruption institutional framework. এতিয়া এই question এই statement যদি আমি চাও তেতিয়াহলে এই statementৰ কাৰণে আপোনালোকৰ অলপমান background knowledge থাকিব লাগিব নহলে আপোনালোকৰ ভুল হ'ব পাৰে but বাকি দুটা statementটো আপোনালোকে পঢ়ি পেলাই wrong বুলি ক'ব পাৰে fourth statement যদি আমি চাও the index is officially published under the aegis of the UN's Office on Drugs and Crime. So ইয়াতে যদি আমি চাও this statement ইমানটা বেছি relatable লাগা নাই so এটোক আমি exclude কৰি দিব পাৰো ভুল বুলি আমি ক'ব পাৰো but also ইয়াতো আমি জানিব লাগিব অলপমান background knowledge. So ইয়াতে যদি চাও আমি Transparency International okay TI Transparency International বুলি এটা আছে তেওঁলোকে হে public report টো হেৰি কৰে so this statement is again wrong C will be the right answer okay so এতিয়া অলপমান চাই লও আহক about the corruptions perception index so yes it is actually published annually by Transparency International annually হয় হা biennially নহয় annually হয় এটো মনত ৰাখিব আৰু ইয়াতে যদি আমি চাও তেতিয়াহলে স্কোৰিং দিয়া যায় 0 ৰ পৰা 100 লৈকে 0 ৰ পৰা 100 লৈকে স্কোৰ তেওঁলোকক দিয়া যায়গে top performers যদি আমি চাও Denmark ranks as the least corrupt country with a score of 89 followed by Finland Singapore list বেছিভাগ আটাইতছে corrupted country বিলাক চাব গলে Somalia আছে South Sudan আছে and Venezuela as well okay then again the global average remains stagnant at 43 so global average যদি আমি চাও global average okay কোন কেটা countries এ কিমান পাইছে সবৰে average যদি আমি চাও গোটে পৃথিৱীৰ 43 মানত আহে out of 100 okay 43 মান score কৰে ইন্ডিয়া rank কিমান পাইছে 91st out of 182 countries ইয়াৰ ইন্ডিয়া ranking কিমান আছে 39 ইন্ডিয়াৰ score কিমান আছে 39 okay India scores what na 39 right so বহুত কম স্কোৰ পাইছে গ্লোবাল এভাৰেজ কিমান আছে 42 এভাৰেজ আছে কম হয় ইন্ডিয়াত কৰাপশন ইমান বেছি okay ইন্ডিয়াত ইমান বেছি কৰাপশন গ্লোবাল এভাৰেজ 43 ইন্ডিয়া তাতছে কম 39 পাইছে স্কোৰ আৰু rank হিচাপে পাইছে 91st okay so this is about the corruption in the corruption index so yes C is the right answer okay India's score has hovered closely around the late 80s late 30s okay 39 percent out of 100 indicating structural stagnation in anti corruption institutional frame okay so India bhal eta progress kori thaka nai next question on your screen guys this is related to climate change performance index come on start okay 5A answer দিছিলে ৰাহুলে না এইটো ভুল হৈ যাব মধুস্মিতা very good 5C দিলীপ বৰা very nice 5C good ঠিক আছে এইটো এতিয়া answer কৰক guys this is regarding CCPI climate change performance index
ইনডেক্স বিলাকৰ ক্ষেত্ৰত চাব গ'লে দিছ ইজ ওৱান অফ দ্য ইনডেক্স যিটো নেকি বহুত ইণ্টাৰেষ্টিং ইনডেক্স এটা হয় ক্লাইমেট চেঞ্জ পাৰফৰ্মেঞ্চ ইনডেক্স ইয়াতে আমি পাৰ্টিকুলাৰলি কি কৰোঁ আমি গম পাইছোৱে পঢ়ি পেলাই গম পাইছো ৰাইট এগেইন মই আপোনালোকক অলপমান সময় দিম ভালকে আপোনালোকে পঢ়ক হা এ অ'কে কিছুমানে এ বুলি কৈছে বাৰু come on guys 25 more seconds okay ঠিক আছে 10 মিনিট হৈ গ'ল guys okay CCPI It's climate change performance index. Very interesting. It is very, very interesting. Kyo interesting hoy, মই আপোনালোকক আগতে কৈ দিওঁ that তেওঁলোকে কি কৰে first in the rank খালি ৰাখে okay first in the rank তেওঁলোকে খালি ৰাখে তেওঁলোকে sorry okay চলো চাওঁ এতিয়া আহক so ইয়াতে the CCPI is published jointly by the German Watch, the New Climate Institute and the Climate Action Network International. Okay, so ইয়াতে যদি আমি চাওঁ this statement is right. Okay, so New Climate Institute, Climate Action Network ইয়াৰ কাৰণে আপোনালোকৰ অলপমান background knowledge থাকিব লাগিব নহলে আপোনালোকে নোৱাৰিব. Okay, so this statement is particularly right. Secondত আমাৰ কি কৈছে the CCPI 2026 edition India retained its spot in the top 10 high performers category driven by low per capita emissions. Okay, so ইয়াতে যদি আমি চাওঁ ইণ্ডিয়াই নিজৰ top 10ত নাই ইণ্ডিয়া আৰু ইণ্ডিয়া rank তেওঁ ইণ্ডিয়াৰ ড্ৰপ হৈছে হাই পাৰফৰ্মাৰৰ পৰা গৈ পেলাই এতিয়া মিডিয়ামত আহি গলো আমি ওকে হাই পাৰফৰ্মাৰ কেটেগৰীৰ পৰা আমি মিডিয়াম কেটেগৰীত আহি গলো ওকে আৰু ইয়াৰ কাৰণটো কি হৈছে কাৰণটো হৈছে that আমি এতিয়ালৈকে কোল ওকে আমি আমি ক্ৰুড অইল ইউজ কৰা আমি কমাই দিছো আমি ব্লেন্ডেড বিলাক ইউজ কৰি আছো ক্ৰুড অইলৰ ক্ষেত্ৰত আমি ঠিকছে কাম কৰিছো বাট কোলৰ ক্ষেত্ৰত আমি তেনেকৈ একো প্ৰমিছ এতিয়ালৈকে দিয়া নাই ইমান এটা that আমি কোলটো ফেজ আউট কৰিব লাগে সেইটো এটা ৰিজন হৈ গ'ল যাৰ কাৰণে ইণ্ডিয়াই এই হাই পাৰফৰ্মেন্স কেটেগৰীৰ পৰা ওকে হাই পাৰফৰ্মেন্স কেটেগৰীৰ পৰা তেওঁলোকক ডাইৰেক্ট ইণ্ডিয়াত মিডিয়ামত আনি দিলেগে so this statement is wrong okay Third statement, the first three ranks of the overall index were left vacant because no country performed well across all four evaluation categories. This is also very, very unique and very, very true. First, second, third, khali. Okay? Tate karu ranking nai. So, yata sabogale 1 and 3 is the right answer, guys. Yes, B is the right answer. Okay? So, CCPI kotha olopman sailo ahok. Ki hoy? CCPI, it is published by the think tanks German Watch, New Climate Institute and Climate Action Network International. Okay. So yate it tracks the progress of the world's largest emitters in terms of emissions, renewables, and climate policy. Kune kenegake kaam kori ase. The performance of countries is assessed in 4 categories. Okay. Greenhouse gas emission, renewable energy, energy use, and policies bilak. Okay. Our first published কেতিয়া হৈছিলে in 2005 itself. Highlights of the recent report. কি কৈছে? Denmark, UK, Morocco. First, second, third. Okay, Denmark মানে আছে কিমান পজিশন? First বুলি ক'লেতো ভুল হ'ব. Fourth, fifth and sixth. Okay, fourth, fifth and sixth position. চাইনাৰো ভাল আছে. Russia, US, okay, Saudi Arabia. India যদি আমি চাওঁ 13 places from its previous ranking of 10th to stand at 23rd. So এতিয়া আগতে আছিলে top 10ত. এতিয়া নাই। এতিয়া আহি গ'ল 23rd পজিশনত. Okay, স্কোৰ কিমান আছে 61.31 ঠিক আছে সো সেই হিচাপে চাব গলে ইন্ডিয়া এতিয়া নো মোৰ ইন হাই পাৰফৰ্মাৰ বাট ইন এ মিডিয়াম ক্যাটেগৰীত আহি গৈছেগে ওকে চলো সো দিস ইজ अबाउट द CCPI ইয়াতে এখিনি ফটো দিয়া আছে আপোনালোকে এবাৰ চাই লব পাৰিব সো ইয়াতে যদি আমি চাওঁ আনসাৰটো কি হ'ব আমাৰ আনসাৰটো আমাৰ 1 and 3 1 and 3 answer B is the right answer okay so যিসকলে correct answer B is very, very good. Now let's move on to the next question, guys. Question number 8 on your screen. Come on. Again, match the following pairs of kotha koa goise. Very good, Madhusmita, very good. 23rd rank. 6B, very good. Good. Come on, baki hokolo try karo. This is the last question, guys. So I hope that apnalok সকলোৱে attempt কৰে
Last question. Come on. ইয়াতে কি দিয়া গৈছে কিছুমান মেকানিজম অৰ টুল বা প্লেটফৰ্ম আৰু তাৰ কোনে ফৰ্ম কৰিছে আচ্ছা ঠিক আছে অকল তিনটাহে আছে বেছি সময় নিদিলেও হ'ব 1 মিনিট 15 ছেকেণ্ড দিম আপোনালোকক কাম অন ফাষ্ট গাইজ এইটো অলপমান ট্ৰিকি হয় অলপমান কোনটো কি হয় আপোনালোকে ট্ৰাই কৰক অ'কে 1 মিনিট 30 ছেকেণ্ডছে দিছো মই আনচাৰ্ছ আহিছে ৰাহুল 7 বি টুক্কা ভেৰি নাইচ টুক্কা মাৰিব লাগেতো একো নাই ঠিক আছে এতিয়া আমি ট্ৰাই কৰো হওক অলপ জানিবৰ কাৰণে ঠিক আছে So first note, consider the following points regarding domestic and global climate policy mechanisms often cited in environment reports. First note, performance, achieve and trade. Okay? বহুত বেছি নিউজত আহিছিলে okay আৰু এটো কোনে অৰ্গানাইজ কৰে এটো বিউৰি অফ এনাৰ্জি এফিচিয়েন্সি yes this is very true বিউৰি অফ এনাৰ্জি এফিচিয়েন্সি মেইনলি হতে কিহৰ ওপৰত কাম কৰে দেন এনাৰ্জি এফিচিয়েন্সি কাৰণে এনাৰ্জি যাতে নেকি এনে ইউজ নহয় সাস্টেইনেবল এনাৰ্জিৰ ওপৰতে তেওঁলোকে ফোকাস কৰি আছে আৰু কেনেকাকে তেওঁলোকে মানে ক্লাইমেট চেঞ্জ মিটিগেট কৰিবৰ কাৰণে আমি কেনেকৈ কি কৰিব পাৰো আমি আমাৰ যেনেকুৱা BEE তেওঁলোকে এইবিলাকো দিয়ে হলমাৰ্কছ ইত্যাদি বিলাকো দিয়ে that yes standards বিলাক তেওঁলোকেও সেট কৰে okay so BEE ইয়াতে যদি আমি চাওঁ perform achieve and trade this is very true okay so এই particular pairটো যদি আমি চাওঁ একেবাৰে রাইট হয় perform achieve and trade scheme okay significance কি আছে guys approximately 14 million tons of oil equivalent okay which has resulted in mitigation of about 66 million tons of carbon dioxide emission key features খিনি ইয়াতে দিয়া আছে and yes of course এটো আমাৰ কোনে কৰে আমাৰ BEE Bureau of Energy Efficiency লগতে জড়িত হয় okay so this is again very true second to কি কৈছে international solar alliance আমি পঢ়িয়ে আছে বহুত বাৰ পঢ়িছো right 2015 পৰা পঢ়ি আছে international solar alliance কোনে কোনে start কৰিছে in joint initiative of India and France this is also true হয় না সূৰ্য পুত্ৰ word to use কৰিছিলে right so this statement is also very true ISA পৰা আগতো বহুত বেছি question আহিছে আৰু পিছলৈও আহি থাকিবলৈ পাৰে তাৰ আগত অলপমান Bureau of Energy Efficiency কথা চাই লওঁ কেতিয়া establish হৈছিলে 2002 okay under the Energy Conservation Act so গতিকে চাব গলে it is a statutory body objective কি আছে the prime objective of BEE is to reduce energy intensity in the Indian economy nodal ministry of power regulatory functions বিলাকৰ পৰা প্ৰশ্ন আহিব পাৰে হা সো তেওঁলোকে কি কৰে appliances বিলাকত কি কৰে তেওঁলোকে standards and labeling কৰে right refrigerator ইত্যাদি fridge ইত্যাদি then AC ইত্যাদি হেবিলাকত labeling কৰে develop minimum energy performance standards for commercial buildings বিলাকৰ কাৰণেও and develop energy consumption norms for designated ঠিক আছে consumers so এই হিচাপে চাব গলে these are the role of BEE ISA কথা চাব গলে 2015 আমাৰ launch হৈছিল by India and France where at the COP21 summit okay so ইয়াৰ headquarters ক'ত আছে in Gurugram India সেই গুৰুগ্ৰামত আছে আমাৰ নেশনাল ইনষ্টিটিউট অফ সোলাৰ এনাৰ্জি তাতে আমাৰ ইয়াৰ হেডকোৱাৰ্টাৰ্স আছে আইএসএৰ অবজেক্টিভ কি আছে that আমি সোলাৰ এনাৰ্জি যিমান পাৰো আমি ইমানখিনি ইউটিলাইজ কৰিবলৈ লাগে আইএসএৰ আৰু এটা বস্তু বহুত ইম্পৰ্টেন্ট যাৰ পৰা প্ৰশ্ন অহাৰ চান্সেছ বহুত বেছি টুৱাৰ্ডছ 1000 স্ট্ৰেটেজি এই টুৱাৰ্ডছ 1000 স্ট্ৰেটেজি কি হয় প্ৰশ্ন আহিব পাৰে সো ইয়াতে 4বাৰ 1000 ওয়ার্ডটো ইউজ কৰা হয় ওকে এবাৰ হৈ গল that 1000 USD বিলিয়ন ইমানখিনি পইচা আমি জমা কৰিব লাগে okay ইমানখিনি আমাৰ ইনভেষ্টমেন্ট লাগে সেকেন্ড টু কি কোৱা গৈছে that 1000 মিলিয়ন পিপলে যাতে নেকি ক্লিন এনাৰ্জি পায় okay মই একেবাৰে শৰ্টত আপোনালোকক কৈ আছো then again 1000 গিগাৱাট অফ সোলাৰ এনাৰ্জি আমি উৎপন্ন কৰিব পাৰিব লাগে আৰু তাৰ then again যদি আমি চাওঁ 1000 মিলিয়ন ইকুইভ্যালেন্ট টনস অফ কাৰ্বন ডাই অক্সাইড হিমেনখিনি আমি ৰিফ্লেক্ট কৰি পঠাই দিব লাগে ওকে মানে চাও সোলাৰ এনাৰ্জি আমি কৰিলে কি হবে সোলাৰ প্যানেলস বিলাক আমি লগাম সোলাৰ প্যানেলস লগালে কি হ'ব গাইস বহুত খিনি ওকে ৰিফ্লেক্ট হৈ পেলাই গুচি যাব ইনসোলেশন ৰাইট সো সেই হিচাপে চাব গলে বহুত খিনি কাৰ্বন ডাই অক্সাইডৰ ইমান খিনি approximately 1000 মিলিয়ন টনস অফ কাৰ্বন ডাই অক্সাইডক আমি কি কৰিব লাগে টিউন ব্যাক ওকে ৰিফ্লেক্ট ব্যাক কৰি দিব লাগে সো এইটো আছিল that towards 1000 strategy of ISA okay so এই স্টেটমেন্টটো যদি আমি চাওঁ this is again very true joint initiative of India and France Global Green Growth Institute okay GGGI
okay, so এইটো কথা বহুতে নাজানিব পাৰে, but এইটো actually হৈ গ'ল এটা কোৰিয়াৰ, okay, কোৰিয়াৰ এটা কোম্পানী এটা হয়, and this is an independent body. This is not related to UNEP. UNEP ৰ কথা আমি জানোৱে already, right? UN ৰ আমাৰ কি আছে? UN ৰ total আমি চাব গ'লে UN ৰ total 6টা principal organs আছে, হয়নে? সেই 6টা organs ৰ ভিতৰত এটা যেটো environment pillar হয়, সেইটো হৈ গ'ল আমাৰ United Nations Environment Program, okay? Anyway, so এই statement আমি চাব গ'লে GGGI is the wrong answer. So ইয়াতে 1 and 2 should be the right answer. A should be the right answer. Cross check কৰি লম আমি। অলপমান GGGI কথাও চাই লওঁ। So it is based in Seoul, okay? Seoul, South Korea আছে, based intergovernmental organization এটা হয়। It was established in the year 2012 at the Rio Plus 20 UN Conference on Sustainable Development. India is not a founding member but associated with research work only, okay? এই research work বিলাক যেতিয়া নেকি হয় তেতিয়াহে UN আহি পেলাই ইন্টাৰভিন কৰে। নহলে চাব গ'লে GGI is a complete independent, separate independent body, ঠিক আছে? UNEP কথা যদি আমি চাওঁ তেতিয়াহলে হেডকোৱাৰ্টাৰ ক'ত আছে? UNEP হেডকোৱাৰ্টাৰ ইজ ইন নাইৰোবি, কেনিয়া। এক্সিকিউটিভ ডাইৰেক্টৰ হিচাপে চাব গ'লে ইংগাৰ এণ্ডাৰছন আছে অফ ডেনমাৰ্ক, okay? So UNEP ৰ কথা যদি আমি চাওঁ, again this is very very important. কোন কেইটা ৰিপৰ্টছ পাব্লিছ কৰে UNEP এ? Most important reports. এটা হৈ গ'ল গ্লোবাল এনভাইৰনমেন্ট আউটলুক, ঠিক আছে? এটা হৈ গ'ল এমিশনছ গ্যাপ ৰিপৰ্ট, এডাপ্টেশন গ্যাপ ৰিপৰ্ট, গ্লোবাল বায়োডাইভাৰ্চিটি আউটলুক, okay? ইয়াতে particularly convention on biodiversity যে আছে CBD তেওঁলোকে হোষ্ট কৰে। গ্লোবাল এয়াৰ কোৱালিটি এছেছমেন্টটো চাই তেওঁলোকে। ফ্ৰন্টিয়াৰ্ছ ৰিপৰ্টত কি চাই? ফ্ৰন্টিয়াৰ্ছ ৰিপৰ্টত তেওঁলোকে চাই about diseases, okay? যিবিলাক জুনটিক ডিজিজেছ বিলাক আছে, ডিজিজেছ বিলাক ক'ৰ পৰা কেনেকাকে স্প্ৰেড হৈ গৈ আছে সেইবিলাকৰ ওপৰত তেওঁলোকে ৰিপৰ্ট দিয়ে। বাকি দেন এগেইন ফুড ৱেষ্ট ইনডেক্স ৰিপৰ্ট, য'ত ফুড ৱেষ্টৰ কথা কোৱা যায়গে, okay? So yes, answer চাব গ'লে yes, 1 and 2 is the right answer. So pair 1 is correct, pair 2 is correct, pair 3 is incorrect. Why? The GGI is an independent treaty-based international intergovernmental organization headquartered in Seoul, South Korea. It is not a subsidiary body of the UNEP. Okay? So ইয়াতে চাব গ'লে pair ৰ ভিতৰত 1 and 2 is the right answer. Okay? So যোনে যোনে right answer দিছা, very very good. আৰু আমাৰ কুৱেশ্যনছ খিনি আজিৰ কাৰণে শেষ হ'ল গাইজ। অহাকালি আকৌ আহিম আমি কিছুমান কুৱেশ্যনছ লৈ পেলাই। অহাকালি কিছুমান অসম ৰিলেটেড আমি কুৱেশ্যনবিলাক বেছিকে আনিম। চ' আজি পাৰ্টিকুলাৰ ক্লাছটো ইয়াতে আমি সামৰিবলৈ গৈছো। বাট বিফৰ এণ্ডিং মই আপোনালোকক জনাব বিচাৰো about our P3, okay? So P3 প্ৰিলিমছ পাৱাৰ বেক হয়। ইয়াতে আপোনালোকে প্ৰিলিমছ ক্লিয়াৰ কৰিবৰ কাৰণে এভৰিথিং পাই যাব A to Z, okay? So এইটো লৈ লওক, P3 প্ৰিলিমছ আপোনালোকৰ ক্লিয়াৰ বুলি আপোনালোকে ভাবি লওক। দেন এগেইন নেক্সট যদি আমি চাওঁ, এনেকুৱা ধৰণৰ যদি আৰু আপোনালোকে পঢ়িবলৈ বিচাৰে, MCQ জৰিয়তে বেকগ্ৰাউণ্ড নলেজখিনি জানিব বিচাৰে, আৰু সিলেক্টেড MCQs দেই, সিলেক্টেড টপিকছ বিলাকৰ পৰা বনোৱা। চ' সেইটোৰ কাৰণে MCQ বেছড কোৰ্চ ইজ হিয়াৰ, okay? দেন এগেইন MCQ প্ৰেক্টিছ খালি কৰিবলৈ বিচাৰিলে মক চিৰিজ আছে আমাৰ। চ' মক টেষ্ট চিৰিজ দুটা আমাৰ অলৰেডি আমাৰ লঞ্চ কৰি পেলাই শেষো হৈ গ'ল। আপোনালোকে এইখিনি আপোনালোকে ইউজ কৰিবলৈ পাৰে, okay? চ' দেন এগেইন আমাৰ CSET 66 বেচ আছে। ইফ ইউ ৱান্ট টু ইম্প্ৰুভ ইয়ৰ মেথ স্কিলছ, ৰিজনিং স্কিলছ, দেন এগেইন GS পেপাৰ 1ৰ কাৰণে ফ'কাছ কৰি পেলাই এটা এক্সটেনচিভ বেচো আছে। ইউ কেন জইন দিছ এজ ৱেল, অনলি ফ'কাছিং অন GS1 এণ্ড দিছ ইজ ৰিগাৰ্ডিং আসাম পোৰ্চন অনলি। চ' ইয়াতে এই কোৰ্চটো ল'লে আপোনালোকৰ নট অনলি ফৰ প্ৰিলিমছ বাট মেইনছৰ কাৰণেও আপোনালোকৰ প্ৰিপাৰেশ্যন হৈ যাব। এক্সটেনচিভ কোৰ্চ হিচাপে ক্ৰেছ কোৰ্চ হয় গাইজ। চ' ক্ৰেছ কোৰ্চটো আপোনালোকে জইন কৰিব পাৰে, য'ত নেকি GS1 এণ্ড GS2 মানে CSET পেপাৰটো ইয়াতে ইনক্লুডেড থাকিব। এণ্ড অফক'ৰ্চ আমাৰ ফাউণ্ডেশ্যন বেচ আছে, য'ত নেকি প্ৰিলিমছৰ পৰা একেবাৰে ইণ্টাৰভিউলৈকে আপোনালোকে গাইডেন্স পাব, ৰাইট? আৰু লাষ্টত আমাৰ এইখিনি গোটেইখিনি আৰু কিতাপখিনিও আপোনালোকে নিশ্চয় পাব যদি ফাউণ্ডেশ্যন বেচ লয়, বাট আপোনালোকে ছেপাৰেটলিও এইটো পাৰচেজ কৰিবলৈ পাৰে, okay? চ' আপোনালোকে পলম নকৰিব, আমাৰ লগত যোগাযোগ কৰক। এণ্ড অফক'ৰ্চ আপোনালোকক যদি এক্সট্ৰা আপোনালোকক ডিছকাউণ্ট লাগে তেতিয়াহ'লে আপোনালোকে এই কুপন কোডটো ইউজ কৰিব পাৰে SAM20, তেতিয়া আপোনালোকে মিনিমাম 20% এটা ডিছকাউণ্ট পাই যাব, ঠিক আছে গাইজ? চ' এইবাৰ কোনে কোনে আজি পাৰফেক্টলি আনচাৰ কৰিলে, ভেৰি গুড। Okay, so Madhusmita answer কৰিছিলে 8A. Good, very good. So let's do one thing then. Let's meet again in our next session. Till then, take care and study smart. Thank you all.